চ' প্ৰথম কুৱেশ্যনটো দিয়া আছে অসমত কোনটো দিন গড় দিৱস হিচাপে পালন কৰা হয় অপশ্যন দিয়া আছে তিনি জুলাই ঊনৈছ আগষ্ট বাইছ ছেপ্টেম্বৰ ঊনত্ৰিছ অক্টোবৰ চ' কাৰেক্ট এনচাৰ অপশ্যন চি হ'ব বাইছ ছেপ্টেম্বৰ তাৰিখটো অসমত গঢ় দিৱস হিচাপে পালন কৰা হয় চ' এইখিনিতে আপোনালোকক এটা কথা জনাই থওঁ আপোনালোকে যদি ডি এইচ এছ ডি এম ই গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ প'ষ্টসমূহৰ কাৰণে পি ডি এফ গাইডবুক বিচাৰিছে চ' তেনেহ'লে আপোনালোকে এইখন গাইডবুক ডাউনলোড কৰি ল'ব পাৰিব ইয়াত আপোনালোকে আটাইকেইটা ছাবজেক্ট কভাৰ কৰিব অসমীয়াতে কুৱেশ্যন এনচাৰসমূহ লাভ কৰিব লগতে মোবাইলতে পঢ়িব পাৰিব ইয়াতে আপনাদের মিনিমাম সাত হাজার প্লাস কোশন এনসার লাভ আগন্তুক এক্সামৰ কারণে যথেষ্টখিনি হেল্পফুল হব আর এই গাইডবুক আপনার যি লক্ষিমপুর মেডিকেল কলেজের গ্রেড ফোর এক্সাম হয়ে গেল সেই এক্সাম যথেষ্টখিনি কমন আহিছিল কুয়েশন এনার সো আপনাদের ডাউনলোড করে লোক পার ডাউনলোড লিঙ্ক ডেসিশন বক্স দিয়া আছে তারপর দুই নম্বর কুয়েশনটা দিয়া আছে কোন জেলার শ্রী সূর্যপাহার অবস্থিত সূর্যপাহার কোন জিলাত অবস্থিত আপনাদের প্রায়বর এক্সামত সুদি থাকে সো ধুবুরী গোয়ালপারা ডান চিরাং কোনখন জিলাত অৱস্থিত বা কোনখন পাহাৰত অৱস্থিত হয় মাজে মাজে ইয়াৰে কাৰেক্ট এন্সাৰ অপশ্যন খ হ'ব গোৱালপাৰা জিলাত সূৰ্য পাহাৰ অৱস্থিত তাৰপিছৰ কুৱেশ্যনটো দিয়া আছে কোনটো অসমৰ সৰ্বোচ্চ পৰ্বতমালা পাতাকাই পৰিসৰ নামচাই পৰিসৰ বৰাইল পৰিহৰ হ'ব লাগিছিলেতো নেক্সট আছে বেথাৰতলী পৰিয়াল চ' কাৰেক্ট এন্সাৰ অপশ্যন চি হ'ব অপশ্যন ক বৰাইল পৰ্বতমালা হৈছে অসমৰ সৰ্বোচ্চ পৰ্বতমালা এইটো পৰিসৰ নহয় দেই এইটো টাইপিং মিষ্টেক হৈছে পৰ্বতমালা তাৰ পিছৰ কুৱেশ্যনটো দিয়া আছে সতী সাধনী কোন ৰাজবংশৰ ৰাণী আছিল সতীসাধনী কোন ৰাজবংশৰ ৰাণী আছিল চৌধুৰী কচ চুতীয়া ডিমাত ত্ৰিপুৰা ছ' কাৰে কেঞ্চাৰ অপশ্যন আপোনাৰ গ হ'ব চুতীয়া ৰাজবংশৰ ৰাণী আছিল সতীসাধনী তাৰ পিছৰ কুৱেশ্যনটো দিয়া আছে কোনখন ৰাজ্য গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অধিকাৰ ক্ষেত্ৰৰ অধীনত অন্তৰ্ভুক্ত নহয় অৰ্থাৎ নাগালেণ্ড মিজোৰাম অৰুণাচল প্ৰদেশ ত্ৰিপুৰা ইয়াৰে কোনখন ৰাজ্য গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অধিকাৰ ক্ষেত্ৰৰ অধীনত নহয় চ' কাৰেক্ট এন্সাৰ অপশ্যন ঘ হ'ব ত্ৰিপুৰা ৰাজ্যখন গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অধীনত নপৰে বা অধিকাৰ ক্ষেত্ৰৰ অধীনত অন্তৰ্ভুক্ত নহয় মনত ৰাখিব ইম্প'ৰ্টেণ্ট কুৱেশ্যন হয় তাৰ তাৰপিছৰ কুৱেশ্যনটো দিয়া আছে মাউণ্ট এভাৰেষ্ট আহৰণ কৰা প্ৰথমজন অসমী কোন মণিক ডেকা তৰুণ শইকীয়া বিদ্যুৎ বৰা অভিনন্দন বৰা চ' কাৰেক্ট এনচাৰ অপশ্যন স হ'ব তৰুণ শইকীয়া হৈছে মাউণ্ট এভাৰেষ্ট আহোঁ নোৱাৰ প্ৰথমজন অসমীয়া চ' আপোনালোকে যদি পি ডি এফ ডেটবুকখন ডাউনলোড কৰি ল'ব বিচাৰে ডাউনলোডিং ডিছক্ৰিপশ্যন বক্সত দিয়া আছে সেই লিংকত ক্লিক কৰি আপোনালোকে ডাউনলোড কৰি মোবাইলতে পঢ়িব পাৰিব নেক্সট কুৱেশ্যনটো দিয়া আছে অঞ্চল অনুসৰি অৰ্থাৎ এৰিয়া হিচাপে অসম ভাৰতৰ কিমানতম ৰাজ্য ইয়াত সুধিছে চ' ইয়াৰে অপশ্যন দিয়া আছে এঘাৰতম চতুৰ্দশ পোন্ধৰতম সোতৰতম চ' ইয়াৰে কাৰেক্ট এনচাৰ অপশ্যন হ'ব সত্তৰতম অৰ্থাৎ এৰিয়া অনুসৰি বা অঞ্চল অনুসৰি অসম হৈছে ভাৰতৰ সত্ৰৰম ৰাজ্য অৰ্থাৎ সত্ৰৰ নম্বৰত আছে অসম ৰাজ্যখন ভাৰতবৰ্ষৰ তাত চ' নেক্সট কুৱেশ্যনটো দিয়া আছে এইটো আপোনালোকৰ ছফ্টৱেৰৰ কাৰণে এনেকুৱা হৈছে আত্ম অনুসন্ধান আত্ম অনুসন্ধান এখন আত্মজীৱনী আৰু এইখন কোনে লিখিছিল আত্ম অনুসন্ধান আত্মজীৱনীখন আপোনাৰ হোমেন বৰগোহাঁই লিখিছিল মনত ৰাখিব আত্ম অনুসন্ধান আত্মজীৱনীখন হোমেন বৰগোঁহাই লিখিছিল তাৰ পিছৰ কুৱেশ্যনটো দিয়া আছে অসমত ভূমি জৰীপৰ প্ৰণালী আৰম্ভ কৰা প্ৰথম ব্যক্তি কোন আছিল গদাধৰ সিংহ ৰুদ্ৰসিংহ নৰনাৰায়ণ উদত্ত সিংহ চ' কাৰেক্ট এন্সাৰ অপশ্যন ক' হ'ব গদাধৰ সিংহ আছিল অসমত ভূমি জৰীপ প্ৰণালী আৰম্ভ কৰা প্ৰথম ব্যক্তি চ' এইখিনিতে আপোনালোকক এটা কথা কৈছোঁ চ' ছফ্টৱেৰৰ কাৰণে কিছুমান আমাৰ বানন ফুল হৈ আহিছে চ' পিছৰ পৰ্যায়ত আমি শুধৰণি ল'ম ইয়াৰ কাৰণে আমি দুখিত লগতে আজিৰ এই ভিডিঅ'টো আমি এইখিনিতে কৰিছোঁ আগলৈ ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি সত থকা বেলেগত প্ৰেছ কৰি ল'বলৈ নাপাহৰিব ধন্যবাদ